তো গাইজ মই আগৰ ভিডিঅ'ত আপোনালোকক দেখাইছিলোঁ আপুনি কিদৰে এটা ইউটিউব চেনেল খুলিব লাগে কিন্তু চেনেলটো খুলিলেই নহয় আপুনি তাৰ কাৰণে ভিডিঅ' বনাব লাগিব তো আজি আপোনালোকক দেখুৱাম আপুনি ইউটিউবৰ কাৰণে ভিডিঅ' কিদৰে বনাব আৰু মই আগৰ ভিডিঅ'ত কৈছিলোঁ যে আপোনালোক যিটো চেনেল বনাব তাত আপুনি কোনো মুখ দেখাব নালাগে আৰু মুখ নেদেখুৱাকৈ আপুনি কিদৰে ভিডিঅ' এডিটিং কৰিব ভিডিঅ' আপুনি ক'ৰ পৰা ল'ব লাগে সকলোখিনি যদি জানিব বিচাৰে ভিডিঅ'টো শেষলৈকে চাব তাৰ কাৰণে ভিডিঅ'টো আৰম্ভ কৰিছোঁ তো গাইজ যেহেতুকে আপুনি আপোনাৰ মুখ নেদেখুৱাকৈ ভিডিঅ' বনাব আৰু মই যিটো চেনেল বনাইছোঁ তাত মই ভিডিঅ' দিম আপোনাৰ মটিভেশ্যনেল আৰু মটিভেশ্যনেল ভিডিঅ' ক'ত পাব তাৰ কাৰণে আপুনি কি কৰিব ইউটিউবটো খুলি ল'ব সাৰ্চ বাৰত গৈ সাৰ্চ কৰিব মটিভেশ্যনেল ভিডিঅ' আপুনি এনেধৰণে সাৰ্চ কৰাৰ পিছত বহুত ভিডিঅ' পাব মই দুটামান প্লে কৰি দেখাই দিছোঁ আপোনালোকক এতিয়া এই ভিডিঅ'টো আপুনি এই ভিডিঅ'টোৰ যিখিনি কথা কৈ আছে আমি তাৰ স্ক্ৰিপ্টখিনি ল'ম মানে তেওঁ যি কৈছে তেনেধৰণৰ এটা স্ক্ৰিপ্ট বনাম আৰু স্ক্ৰিপ্টটো কিদৰে বনাম তাৰ কাৰণে কি কৰিব প্ৰথমতে আপুনিতো শ্বেয়াৰ পাইছে এইটো শ্বেয়াৰ অপশ্যনটো আপুনি এনেকৈ ক্লিক কৰিলে ক্লিক কৰাৰ পিছত আপুনি ইয়াত কপি লিংকটো ক্লিক কৰিব মানে ইয়াৰ ভিডিঅ'টোৰ লিংকটো আপুনি কপি কৰি ল'ব মই এইটো কপি কৰিলোঁ এতিয়া আপুনি ইয়াৰ পৰা ওলাই যাব ওলাই পেলাই আপুনি ক্ৰোম ব্ৰাউজাৰটো খুলি ল'ব আপুনি ক্ৰোম ব্ৰাউজাৰত গৈ সাৰ্চ কৰিব গুগল জেমিনাই বুলি সাৰ্চ কৰাৰ পিছতে ফাৰ্ষ্টত দেখাই আছে যিটো গুগল জেমিনাই ৱেবছাইট আপুনি খুলি ল'ব তো খুলি লোৱাৰ পিছতে আপুনি এতিয়া কি কৰিব ইয়াতে এইটো যদি দেখিছে থিংকিং লিখা আছে এইটো যদি ক্লিক কৰে আপুনি ইয়াত বহুত পাব যিটো আপোনাৰ ভিডিঅ'তে বনাম তাৰ কাৰণে আপোনাৰ থিংকিংটো ক্লিক কৰিব ক্লিক কৰাৰ পিছতে আপুনি যদি ভিডিঅ' লিংকটো কপি কৰিছিলে ইয়াত গৈ পেলাই আপুনি পেষ্ট কৰি দিব পেষ্ট কৰাৰ পিছত অকণমান তললৈ আহিব এতিয়া আপুনি ইয়াত মানে অলপ লিখিব লাগিব মানে আপুনি ইয়াত প্ৰম্পট এটা দিব লাগিব আৰু প্ৰম্পটটো আপুনি মোৰ পাই যাব মোৰ ডিছক্ৰিপশ্যনত তো আপুনি ইয়াত যিখিনি লিখা আছে গোটেইখিনি আপুনি এনেকৈ কপি কৰি ল'ব মোৰ এইখিনি আপুনি ডিছক্ৰিপশ্যনত পাই যাব তাৰপৰা ইয়াত গৈ পেলাই আপুনি এইটো পেষ্ট কৰি দিব পেষ্ট কৰাৰ পিছতে কাৰ্চিংটো দেখিছে এইটো ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত অকণ সময় ৰখিব এতিয়া আপোনাৰ যিটো আপুনি ভিডিঅ' লিংক দিলে সেই ভিডিঅ'টোৰ নিচিনাকৈ এটা স্ক্ৰিপ্ট জেমিনাই আমাক লিখি দিব তাৰপিছতে এই যিটো আমি স্ক্ৰিপ্ট লিখিম সেই স্ক্ৰিপ্টখিনিকে আমি এটা ভিডিঅ'লৈ কনভাৰ্ট কৰিম সকলোখিনি একদম ধুনীয়াকৈ দেখাই যাম আপোনালোকে ষ্টেপ বাই ষ্টেপ শিকি লওক আৰু আপুনি ধুনীয়াকৈ এটা মানে মুখ নেদেখুৱাকৈ ভিডিঅ' বনাব পাৰিব তো দেখিলে আমাক জেমিনাই ধুনীয়া এটা স্ক্ৰিপ্ট লিখি দিলে আমি এই স্ক্ৰিপ্টটো কপি কৰিম টাইটেলটো নালাগে ডাইৰেক্ট স্ক্ৰিপ্টটো কপি কৰিব তো এইখিনিৰ পৰা মই এনেকৈ কপি কৰি দিছোঁ গোটেইখিনি আপুনি কপি কৰিব কপি কৰি পেলাই আপুনি আপোনাৰ নোটত ছেভ কৰি ল'ব মই ছেভ কৰি লৈছোঁ এতিয়া আমি এই যিটো স্ক্ৰিপ্ট পাইছোঁ আমি স্ক্ৰিপ্টটোৰ পৰা এটা অডিঅ' বনাব লাগিব আপুনি মানে কথা ক'ব নালাগে সেইখিনিও আপুনি AI দিয়ে বনাব পাৰিব তাৰ কাৰণে আপুনি কি কৰিব আপুনি আকৌ এবাৰ যিটো স্ক্ৰিপ্ট আছে স্ক্ৰিপ্টটো সম্পূৰ্ণকৈ কপি কৰিব মানে আপোনাৰ ইয়াত টাইটেলখিনিও আহি গৈছে টাইটেলখিনি কপি কৰিব নালাগে আপুনি এনেকৈ এইখিনিৰ পৰা আপুনি এনেকৈ ধুনীয়াকৈ যিখিনি মানে আপোনাৰ কাহিনী হয় আমাৰ কাহিনীটো আমি এনেকৈ কপি কৰি লৈছোঁ এতিয়া আপুনি কি কৰিব আকৌ এবাৰ আপুনি ক্ৰোম ব্ৰাউজাৰটো অপেন কৰিব তো ক্ৰোম ব্ৰাউজাৰটো খোলাৰ পিছত লিখিব গুগল AI ষ্টুডিঅ' স্পীচ জেনেৰেটৰ বুলি আপুনি চাৰ্চ কৰি দিব তো চাৰ্চ কৰাৰ পিছত যিটো ফাৰ্ষ্টত যিটো আপুনি পাই গৈছে এইটো আপুনি ক্লিক কৰিব মই যিকেইটা দেখাই আছোঁ আপুনি একে ফ্ৰীতে ভিডিঅ' বনাব পাৰিব কোনো আপুনি পইচা খৰচ কৰিব নালাগে তাৰ কাৰণে আপুনি কি কৰিব ইয়াত আপুনি দেখিছে ৱেবছাইটটো খোল খাই গৈছে তাৰপিছতে আপুনি ইয়াতে কৰ্নাৰত দেখিছে এইকেইটা এইটো আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপুনি ইয়াত মাল্টিপল স্পীকাৰ অডিঅ' আপুনি ব্যৱহাৰ কৰিব পাৰে আৰু যদি আপুনি এজনেহে কোৱা বিচাৰিছে মানে আপুনিতো শ্বৰ্ট ভিডিঅ' বনাব যিহেতুকে তো মই ছিংগল বিচাৰিছোঁ মানে এজনে কোৱা এইটো মই ক্লিক কৰিছোঁ ক্লিক কৰাৰ পিছত তলতে আৰু এটা অপশ্যন পাইছে এইকেইটা আপোনাৰ ভইচ পাব মানে আপুনি কি ধৰণৰ ভইচ ৰখাব বিচাৰে আপুনি ক্লিক কৰি পেলাই শুনিব পাৰে আপোনাৰ বিভিন্ন ধৰণৰ ভইচ আছে আৰু চব ফ্ৰী হয় তো আপুনি ধুনীয়াকৈ ল'ব পাৰে মই ইয়াৰ এটা প্ৰথমতে চিলেক্ট কৰিছোঁ চিলেক্ট কৰাৰ পিছতে আপুনি ইয়াতে দেখিছে ইয়াত টেক্সট লিখা আছে এই বাকচটোতে আপুনি গোটেইখিনি যিখিনি স্ক্ৰিপ্ট মই লিখিছিলোঁ স্ক্ৰিপ্টখিনি এনেকৈ গৈ পেলাই আমি ইয়াত পেষ্ট কৰি দিছোঁ
তো স্ক্ৰিপ্টখিনি পেষ্ট কৰাৰ পিছতে আপুনি এটা দেখিছে ৰান আপুনি এটো ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত অকণ সময় ৰখিব আপোনাৰ যেটো অডিও আছে এটো আপোনাৰ ক্ৰিয়েট হৈ যাব गाइस या मोर ऑडियो तो बनाई दिसे আপুনি অকন শুনাই দেখা আপোনালোক सुनो एक बहुत पुरानी कहानी है पर তো গুটেখিনি নুখুনাও আকৌ কিবা কপিৰাইট আহি যাব পাৰে যেহেতুকে তো মই ভিডিও বনাই দিম আপুনি ডাউনলোড কিদৰে কৰিব তাৰ কাৰণে ইয়াত থ্ৰী ডট দেখিছে এটো ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি ডাউনলোড অপচন আছে এটো ক্লিক কৰিব তাৰপিছত আপোনাৰ অডিওটো ডাউনলোড হৈ যাব বন্ধু-বান্ধৱীসকল আমি এটা স্ক্ৰিপ্ট লিখিলো তাৰপিছত আমি অডিও পালো এতিয়া আমাৰ কাম হ'ল ভিডিও মানে আপুনি ভিডিও কোপা ডাউনলোড কৰিব আপুনি এটা এপ ডাউনলোড কৰিব লাগিব যেটো এপৰ পৰা আপুনি ভিডিও ডাউনলোড কৰিব যেটো চাইনিজ এপ হয় হেতু এপটো আপুনি প্লে ষ্ট'ৰত নাপাব আপুনি গুগলতে গৈ পেলাই আপুনি সাৰ্চ কৰিব কোৱাইছো এপ বুলি এটা এপ পাব এটো আপুনি গুগলত গৈ সাৰ্চ কৰিলে লিংক পাই যাব আপুনি ডাউনলোড কৰি ল'ব মোৰ ডাউনলোড কৰা আছে মই ওপেন কৰিছো এটো হল এটা চাইনিজ এপ যেটো আপোনাৰ টিকটক টাইপৰে ইয়াত আপুনি বিভিন্ন ভিডিও পাব আপুনি ইয়াৰ পৰা যদি ভিডিও লয় সেই ভিডিওটোত কপিৰাইট নাহে যেহেতুকে তো চাইনিজ এপ হয় তাৰপিছতে মই ইয়াতে ক্লিক কৰিছো ইয়াত ক্লিক কৰিলে আপুনি ধুনীয়া ভিডিও পাব আপুনি সব ভিডিও ল'ব নালাগে ধৰক যিবিলাক ভিডিও অকমান মানুহবিলাকে চাই ভাল পায় ধৰক এটো ধৰণৰ ভিডিও তেনেকুৱা ধৰণৰ ভিডিওসমূহ আপুনি কালেক্ট কৰিব মানে ডাউনলোড কৰিব ডাউনলোড কিদৰে কৰিব ডাউনলোড কৰাৰ অপচন আছে আপুনি ইয়াৰ পৰা ডাইৰেক্ট ডাউনলোড কৰিলে আপোনাৰ ইয়াত কিছুমান ৱাটাৰমাৰ্ক পাব যাৰ কাৰণে আপোনাৰ ভিডিওটোত কপিৰাইট আহিব পাৰে আপুনি ডাউনলোড কৰিবৰ কাৰণে কি কৰিব ইয়াতে এটো দেখিছে শেয়াৰ অপচনটো আপুনি এনেকৈ ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে আপুনি ইয়াতে পাই যাব কপি লিংক ডাইৰেক্ট ডাউনলোড নকৰি ডাইৰেক্ট আপুনি কপি লিংকটো ক্লিক কৰিব আপোনালোকক মই এতিয়া এটা ভিডিওহে দেখাইছো আপোনালোকে এনেকৈ 4-5টা ভিডিও ডাউনলোড কৰি ল'ব একেলগে মানে এটা ভিডিও নিদিব এতিয়া মই কি কৰিছো ইয়াতে আপুনি এটা আৰু এটা এপ পিছ লাগিব যেটো এপ মই ডাউনলোড কৰা আছে আপোনালোকে বিভিন্ন এপ পাব তো আপুনি ডাউনলোড কৰি ল'ব ইয়াতে আছে মই এটা ভিডিও ডাউনলোডাৰ বুলি আপুনি বিভিন্ন এপ আছে ভিডিও ডাউনলোড কৰা আপোনালোকে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'ব এতিয়া আপুনি সাৰ্চ বাৰত গৈ যেটো আপুনি লিংক ডাউনলোড কৰিছিলে মানে কপি কৰিছিলে তো পেষ্ট কৰিব তাৰ আগতে আপুনি ইয়াত চাইনিজ যিকিটা আখৰ আছে কিটা কাটি দিব নহলে আপোনাৰ ভিডিওটো আপুনি নাপাব মই এনেকৈ কাটি লৈছো আপুনি ইয়াত খালি পেষ্ট হৈ থাকিবলৈ দিব নহলে আপুনি ডাউনলোড কৰিব নোৱাৰে এতিয়া কাৰ্চিনটো ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে আপুনি ইয়াতে ডাউনলোড অপচন পাই গৈছে এটো আপুনি লাহেকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে আপুনি ইয়াত ডাউনলোড অপচনটো পাব হেতু আপুনি লাহেকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে আপোনাৰ ভিডিওটো ইয়াতে ডাউনলোড হৈ যাব তেনে ধৰণে আপুনি 2-3টা ভিডিও আপুনি ডাউনলোড কৰি ল'ব চাই ল'ব যিবিলাক ভিডিও মানে অকন চাই ভাল পায় মানুহে তো এটোটা ভিডিও পালো এটো মই ধৰক ডাউনলোড কৰি ললো আৰু তেনে ধৰণে আপুনি 4-5টা ভিডিও আপুনি ডাউনলোড কৰি ল'ব তো ডাউনলোড কৰাৰ পিছতে আপুনি এতিয়া আপোনাৰ মোবাইলত থকা যিকোনো এটা এডিটিং এপ খুলি ল'ব মই আপোনাৰ ক্যাপকাটটো খুলি লৈছো আৰু ক্যাপকাটটো সবতকৈ ভাল লাগে ভিডিও বনাই আৰু আপোনালোকে ক্যাপকাটৰ যদি ডাউনলোড কৰা নাই যিকোনো এপ আপুনি ব্যৱহাৰ কৰিব পাৰে এতিয়া আপুনি নিউ প্ৰজেক্টটো ক্লিক কৰিব ওপৰ ফালে এতিয়া আপোনাৰ যেটো ভিডিও আপুনি ডাউনলোড কৰিছিলে এটো সিলেক্ট কৰি দিব ইয়াত মই এটাহে আছে কিন্তু আপুনি 2-3টা ল'ব কাৰণ মই বেছি দেখাব গলে আপোনাৰ বেছি দীঘল হৈ যায় ভিডিওটো সেইকাৰণে মই এটাহে দেখাইছো আপুনি এতিয়া ইয়াতে সাউন্ডটো আপুনি একেবাৰে মিউট কৰি দিব এটা আপোনাৰ সাউন্ডটো নাহে তাৰ পিছতে আপুনি ইয়াতে অলপমান কাট লগাই দিব মই এতিয়া ইমান কাট লগাবলৈ নিবিচাৰো আৰু পাৰিলে আপুনি ইয়াতে যেটো স্পিডটো অকমান বঢ়াই দিব যাতে আপোনাৰ মানে ভিডিওটোত কোনো কপিৰাইট নাহে ইমানটো মানে বঢ়াই দিব দেখিলে ভিডিওটো স্পিড হৈ যাব তেন ধৰণে আপুনি 2-3টা ভিডিও ইয়াতে প্লাস কৰি ল'ব মই এটাহে কৰিছো আৰু পাৰিলে অলপমান মাজে মাজে কাটি দিব কাটিবলটো জানে আপুনি ইয়াতে ক্লিক কৰি পেলাই এনেকৈ কাট কৰি ল'ব আৰু এইখিনি এডিটিং মই পিছত কেতিয়াবা শিকাম আপোনালোকক বেলেগ এটা ভিডিওত কাৰণ ইয়াত আপোনাৰ বহুত দীঘল হৈ যায় জাস্ট খালি আপুনি কিদৰে ভিডিও বনাই মই তাকেহে দেখুৱাই আছো এতিয়া আপুনি ইয়াতে যেটো অডিও দেখিছে এটো ক্লিক কৰিব ক্লিক কৰি সাউন্ডটো ক্লিক কৰিব এতিয়া আপুনি যেটো অডিও আপুনি বনাইছিলে মানে আপুনি ক্ৰিয়েট কৰিছিলে সেই অডিওটো আপুনি ইয়াতে সিলেক্ট কৰি ল'ব তো মই ইয়াত অডিওটো সিলেক্ট কৰি লৈছো पुरानी कहानी है पर आज এতিয়া আপুনি ইয়াতে অডিওটো দিয়াৰ পিছতে অডিওটো ধুনীয়াকৈ ভলিউমটো বঢ়াই ল'ব सुनो আৰু एक बहुत
আৰু বাকি কামৰ ভিতৰতে আপুনি ইয়াতে কেইটামান ক্লিপ লগাই ল'ব মোৰ ক্লিপ ইয়াত নাই আৰু ডাউনলোড এটা কৰিবলৈ সময় নাই মই আপোনাৰ বহুত দীঘল হ'ব আপুনি এনেকে ক্লিপ 4-5টা ইয়াতে লগাই ল'ব কাট কৰি ল'ব ভিডিওটো হোৱাৰ পিছতে আপুনি বেলেগ একো কৰিব নালাগে যেটো আপোনাৰ অডিও পাই গ'ল ভিডিও পাই গ'ল এতিয়া গৈ পেলাই আপুনি ইয়াতে এক্সপোৰ্টটো ক্লিক কৰিব ভিডিওটো মানে সেভ হৈ যাব আৰু সেই ভিডিওটোকে আপুনি নিয়াকৈ আপোনাৰ ইউটিউব চেনেলত আপুনি আপলোড কৰি দিয়ক তেতিয়া আপোনাৰ কোনো কপিৰাইটো নাহে আৰু আপোনাৰ ভিডিওত ভিউজ বহুত ভাল আহিব আপোনাক মই দেখাম নেক্সট ভিডিওত আপোনাক মই আপলোড কৰি দেখাম আৰু এইটো ভিডিও যদি মই আপলোড কৰিব দেখাবলৈ যাওঁ ভিডিওটো আৰু লম্বা হৈ যাব এখানে আৰু বিশেষ মই লম্বা নকৰো আপোনালোকক ধুনিয়াকৈ মই দেখাই দিছো কিদৰে এটা ভিডিও বনাব আৰু ইয়াতে পাৰিলে এফেক্টস দি দিব ইয়াতে কাট কৰিব ইয়াতে মাজে মাজে ধুনিয়া এফেক্টস পাব এফেক্টস বিলাক আপুনি এড কৰি দিব মানে দেখনীয়া কৰি ল'ব এখিনি আপোনালোকে নিশ্চয় পাৰিব নেক্সটত আপোনালোকক মই দেখাম আপুনি এটো যেটো ভিডিও বনালে সেই ভিডিওটো আপুনি ইউটিউবত কিদৰে আপলোড কৰিব ইয়াৰ কিছুমান প্ৰসেস আছে তেনেদৰে আপুনি আপলোড কৰিলে আপোনাৰ ভিউজ আহিব বন্ধু-বান্ধৱীসকল এনেকুৱা ধৰণৰ ভিডিওসমূহ যদি আপুনি চাবলৈ বিচাৰে বা আপোনালোকে শিকিবলৈ বিচাৰে তেতিয়াহ'লে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লওক সোনকালে কাৰণ এনেকুৱা ধৰণৰ ভিডিও ইয়াতে পাই থাকিব তো আজিলৈ ভিডিওটো ইমানেই আছিল তো আজিলৈ বাই বাই